গোহাইগাঁওৰ চৌতাৰাত সংঘটিত হয় ৰেল দুৰ্ঘটনা। মালবাহী ৰেলৰ পাঁচটাকৈ বগী চকা খুলি ট্ৰেকৰ বাহিৰত ওলাই আহে। ঘটনা ৰাতি 4:10 বজাত সংঘটিত হয়। দ্ৰুতবেগী মালবাহী ৰেলৰ গোহাইগাঁওৰ চৌতাৰা ৰেল ষ্টেচনৰ সমীপত দুৰ্ঘটনাটি সংঘটিত হয়। ৰেলখন সম্ভৱতঃ নিয়ন্ত্ৰণ হেৰুৱাই এনে ঘটনা সংঘটিত হোৱা বুলি স্থানীয় ৰাইজে সন্দেহ প্ৰকাশ কৰে। মালবাহী ৰেলখনৰ কাৰো কোনো ধৰণৰ ক্ষয় ক্ষতি হোৱা নাই। গুৱাহাটীমুখী মালবাহী ৰেলখনত কোনো ধৰণৰ বয় বস্তু নাছিল। গোহাইগাঁৱৰ পৰা আজিজুল হকৰ ৰিপৰ্ট, ডিবি নিউজ। গোহাইগাঁওৰ চৌতাৰাত সংঘটিত হয় ৰেল দুৰ্ঘটনা। মালবাহী ৰেলৰ পাঁচটাকৈ বগী চকা খুলি ট্ৰেকৰ বাহিৰত ওলাই আহে। ঘটনা ৰাতি 4:10 বজাত সংঘটিত হয়। দ্ৰুতবেগী মালবাহী ৰেলৰ গোহাইগাঁওৰ চৌতাৰা ৰেল ষ্টেচনৰ সমীপত দুৰ্ঘটনাটি সংঘটিত হয়। ৰেলখন সম্ভৱতঃ নিয়ন্ত্ৰণ হেৰুৱাই এনে ঘটনা সংঘটিত হোৱা বুলি স্থানীয় ৰাইজে সন্দেহ প্ৰকাশ কৰে। মালবাহী ৰেলখনৰ কাৰো কোনো ধৰণৰ ক্ষয় ক্ষতি হোৱা নাই। গুৱাহাটীমুখী মালবাহী ৰেলখনত কোনো ধৰণৰ বয় বস্তু নাছিল। গোহাইগাঁৱৰ পৰা আজিজুল হকৰ ৰিপৰ্ট, ডিবি নিউজ। গোহাইগাঁওৰ চৌতাৰাত সংঘটিত হয় ৰেল দুৰ্ঘটনা। মালবাহী ৰেলৰ পাঁচটাকৈ বগী চকা খুলি ট্ৰেকৰ বাহিৰত ওলাই আহে। ঘটনা ৰাতি 4:10 বজাত সংঘটিত হয়। দ্ৰুতবেগী মালবাহী ৰেলৰ গোহাইগাঁওৰ চৌতাৰা ৰেল ষ্টেচনৰ সমীপত দুৰ্ঘটনাটি সংঘটিত হয়। ৰেলখন সম্ভৱতঃ নিয়ন্ত্ৰণ হেৰুৱাই এনে ঘটনা সংঘটিত হোৱা বুলি স্থানীয় ৰাইজে সন্দেহ প্ৰকাশ কৰে। মালবাহী ৰেলখনৰ কাৰো কোনো ধৰণৰ ক্ষয় ক্ষতি হোৱা নাই। গুৱাহাটীমুখী মালবাহী ৰেলখনত কোনো ধৰণৰ বয় বস্তু নাছিল। গোহাইগাঁৱৰ পৰা আজিজুল হকৰ ৰিপৰ্ট, ডিবি নিউজ। গোহাইগাঁওৰ চৌতাৰাত সংঘটিত হয় ৰেল দুৰ্ঘটনা। মালবাহী ৰেলৰ পাঁচটাকৈ বগী চকা খুলি ট্ৰেকৰ বাহিৰত ওলাই আহে। ঘটনা ৰাতি 4:10 বজাত সংঘটিত হয়। দ্ৰুতবেগী মালবাহী ৰেলৰ গোহাইগাঁওৰ চৌতাৰা ৰেল ষ্টেচনৰ সমীপত দুৰ্ঘটনাটি সংঘটিত হয়। ৰেলখন সম্ভৱতঃ নিয়ন্ত্ৰণ হেৰুৱাই এনে ঘটনা সংঘটিত হোৱা বুলি স্থানীয় ৰাইজে সন্দেহ প্ৰকাশ কৰে। মালবাহী ৰেলখনৰ কাৰো কোনো ধৰণৰ ক্ষয় ক্ষতি হোৱা নাই। গুৱাহাটীমুখী মালবাহী ৰেলখনত কোনো ধৰণৰ বয় বস্তু নাছিল। গোহাইগাঁৱৰ পৰা আজিজুল হকৰ ৰিপৰ্ট, ডিবি নিউজ।